আজি আমাৰ তাৰমানে ফাইনাল ড্ৰাফ্ট পাব্লিকেশ্যন হৈছে এইটো ই চি আই ইলেকশ্যন কমিশ্যনৰ ইণ্ডিয়াৰ ইনষ্ট্ৰাকশ্যনৰ থ্ৰুদি এই কামটো কৰা হৈছে। আমাৰ টোটেল ড্ৰাফ্ট পাব্লিকেশ্যন কৰাৰ পাছত আমাৰ টোটেল ভোটাৰ্ছৰ সংখ্যা হৈছে 157,209। তাৰ ভিতৰতে পুৰুষৰ সংখ্যা হৈছে 79,032 আৰু ফিমেলৰ সংখ্যা হৈছে 78,177। আমাৰ তাৰ আগতে যোনটো ড্ৰাফ্ট ৰলত আমাৰ যিমানখিনি ভোটাৰ্ছ আছিলে টোটেল ভোটাৰ্ছ আছিলে 155,812 আছিলে। আমাৰ তাৰ পাছতে এতিয়া যোনটো আমি আজি যোনটো ফাইনেল ড্ৰাফ্ট পাব্লিকেশ্যন কৰিছোঁ তাতে আমাৰ সংখ্যাটো হৈছে 157,209। তাৰমানে আমাৰ নম্বৰটো বাঢ়িছে, সংখ্যাটো বাঢ়িছে 1,625 বাঢ়িছে। তাৰ ভিতৰৰ মেলৰ সংখ্যাটো বাঢ়িছে, মেলৰ সংখ্যাটো হ'ব আপোনাৰ যোনটো আমাৰ যিমানখিনি বাঢ়িছে তাৰ ভিতৰৰ কথাটো কৈছোঁ মই, টোটেল বাঢ়িছে আমাৰ 1,625, তাৰ ভিতৰত মেলৰ 735 আৰু ফিমেলৰ 890। আৰু আমাৰ যিমানখিনি ইয়াং ভোটাৰ্ছ আছে 18-19 ইয়াৰ্ছ তেওঁলোকৰ সংখ্যাটো বাঢ়িছে 694 নাম্বাৰ্ছ। এই বাঢ়াৰ পাছত যিমানখিনি আমাৰ হ'ল যোনটো ড্ৰাফ্ট ৰল আছিলে 155,812 আছিলে, তাৰ ভিতৰত আজি যেতিয়া আমি পাব্লিছ কৰিলোঁ, পাব্লিছ কৰাৰ পাছত আমি দেখিলোঁ আমাৰ সংখ্যাটো বাঢ়িছে, টোটেল ভোটাৰ্ছৰ সংখ্যা 157,209, তাৰ ভিতৰৰ মেলৰ সংখ্যাটো হৈছে 79,032 আৰু ফিমেলৰ সংখ্যাটো হৈছে 78,177। এই সংখ্যাটো বাঢ়িছে আৰু আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যিমানবোৰ ভোটাৰ্ছ আছে কোনো ধৰণৰ যদি হেল্প লাগে, যিকোনো ধৰণৰ হেল্প যদি লাগে তেতিয়াহ'লে এটা ৱেব পৰ্টেল দিছে। সেই ৱেব পৰ্টেলটো হৈছে www.voters.eci.gov.in। সেই পৰ্টেলত গৈ পেলাই যি এনি ভোটাৰ্ছ যিকোনো নাগৰিকে তাতে তেওঁলোকৰ যিমানখিনি ৰিকুৱাৰমেণ্ট আছে তাতে এপ্লাই কৰিব পাৰে। সিমানখিনি আছিলে।